নমস্কাৰ Assamese Guru Youtube Channel মই নবদৰে আপোনালোক সকলোকে স্বাগতম জনাইছো আজি আমি ডিসকাস কৰিম কন্টিনিউয়াস সেন্টেন্স বোৰ আমি কেনে ধৰণে স্পোকেন ইংলিছত ইউজ কৰিব পাৰো আমি ক্লাস 1 ক্লাস 2 আপোনালোকক অন্য ধৰণৰ মই সেন্টেন্স বোৰৰ কথা কৈছিলো আজি ক্লাস 3 আজি ক্লাস 3 মই আপোনালোকক কম আমি কন্টিনিউয়াস বাক্যবোৰ আমি কেনে ধৰণে স্পোকেন ইংলিছত ইউজ কৰিব লাগে আৰু খুব কম গ্ৰামাৰৰ ব্যৱহাৰে আমি এই বাক্যবোৰ কেনে ধৰণে ক'ব পাৰিম এই সকলোখিনি জানিম এই ভিডিওটোত গতিকে ভিডিওটো ইন্টাৰেষ্টিং হ'ব আপোনালোকে ভিডিওটো আৰম্ভণিৰ পৰা শেষলৈকে চাব আপোনালোকে ডেফিনেটলি গম পাব আমি কন্টিনিউয়াস সেন্টেন্সবোৰ বা কন্টিনিউয়াস বাক্যবোৰ আমি খুব কম গ্ৰামাৰ ব্যৱহাৰ কৰি গ্ৰামাৰৰ সীমিত জ্ঞান লৈ আমি কেনে ধৰণে এই বাক্যবোৰ ক'ব পাৰো আৰু লিখিব পাৰো আপোনালোকে বহুতে মোক ৰিকুৱেষ্ট কৰি আছে যে আপকামিং যিবোৰ পিএনআৰডি এক্সাম আছে বা অন্যান্য যিকোনো এক্সাম আছে সেই এক্সামবোৰৰ উপযোগী হোৱাকৈ আপোনালোকে কিছুমান কোৱেশ্চন বা এনসাৰ বিচাৰিছে প্ৰিপজিশন টেন্স কাৰেক্ট এনে ধৰণৰ বিভিন্ন কোৱেশ্চনৰ এনসাৰ বিচাৰি বা কেনে ধৰণে সলভ কৰিম তাৰ বিষয়ে বিভিন্ন কোৱেশ্চন সুধি মোক আপোনালোকে হোৱাটছআপত বহুতে মেইল কৰিছে মেছেজ কৰিছে আৰু মোৰ মেইল বক্সতো বহুতে মেইল কৰিছে সো মই আপোনালোকক তেনে ধৰণৰ কোৱেশ্চন প্যাটাৰ্ন কেনে ধৰণে আহে তাক বুজাই কবলৈ মই যত্ন কৰিম মোৰ নেক্সট ভিডিও কেটামানত সো এই যেটো ক্লাছৰ সিৰিজ ষ্টাৰ্ট কৰিছো এটো কন্টিনিউয়াসলি চলি থাকিব আৰু তাৰ মাজে মাজে এই ভিডিওখিনি মই দিবলৈ যত্ন কৰিম সো আহক এটা ভিডিওটো আৰম্ভ কৰো আজি হল আমাৰ ক্লাছ 3 ইয়াৰ আগৰ ক্লাছ দুটা যদি আপোনালোকে চোৱা নাই সেই ক্লাছ দুটাৰ লিংক ওপৰৰ আই বুটামত পাব আপোনালোকে চাই লব পাৰিব আজি আমি ডিসকাস কৰিম আমি কন্টিনিউয়াস সেন্টেন্সৰ ওপৰত কন্টিনিউয়াস সেন্টেন্সবোৰ আমি কেনে ধৰণে ক'ব পাৰো বা কেনে ধৰণে আমি লিখিব পাৰিম মই ইয়াৰ আগৰ ভিডিও কেটাত আপোনালোকক কৈছিলো যে আমি যিকোনো বাক্য আমি সদায় তিনটা টেন্সতে কম প্ৰথমটো হল প্ৰেজেন্ট টেন্সত কম আমি পাষ্ট টেন্সত কম আমি ফিউচাৰ টেন্সত কম ইয়াৰ বিষয়ে মই বিশেষ ডিসকাস কৰি নাথাকো অলৰেডি মই ইয়াৰ আগৰ ভিডিও কেটাত ডিসকাস কৰি আহিছো আমি present tense বা past tense এই present tense বা এই past tenseৰ বাবে আমি present tense বা past tenseৰ বাবে এটা স্ট্ৰাকচাৰ লব পাৰো সেই স্ট্ৰাকচাৰটো হল এইটো এই স্ট্ৰাকচাৰটো আমি ফলো কৰি present tense বা past tenseৰ বাক্যবোৰ এৰেঞ্জ কৰিব পাৰো আপোনালোকে জাস্ট জানিব লাগিব গ্ৰামাৰৰ এটা সীমিত জ্ঞান আপোনালোকক লাগিব আমাৰ বি ভাৰ্ব কি হয় বুলি কোৱাৰ লগে লগে আমি present continuous past continuous বা future continuousৰ বাক্য আমি খুব সহজে এৰেঞ্জ কৰিব পাৰিম আমি বি ভাৰ্ব হয়তো আপোনালোকে নিশ্চয় জানে present tenseত am is are আৰু past tenseত was আৰু were এই কথাটো জানি লোৱাৰ পিছত আপোনালোকে বি ভাৰ্বৰ বিষয়ে জানি লোৱাৰ পিছত আপোনালোকে যিকোনো বাক্য এৰেঞ্জ কৰিবলৈ আপোনালোকৰ অলপো প্ৰবলেম নহয় আমি প্ৰেজেন্ট টেন্সত ইউজ কৰিম am is are আৰু past টেন্সত ইউজ কৰিম was were বস আমাক গ্ৰামাৰৰ হেইকন জ্ঞানে আমাক লাগে সো এটা চাওক আমাৰ স্ট্ৰাকচাৰ কি সাবজেক্ট প্লাস বি ভাৰ্ব প্লাস ভাৰ্বৰ ফোৰ্থ ফৰ্ম মিন্স কন্টিনিউয়াস ফৰ্ম তাৰ পিছত বাক্যটোৰ অৰ্ডাৰ অন্যান্য অংশখিনি আমাক লাগিব আমি স্ট্ৰাকচাৰ পাই যোৱাৰ পিছত আমি যিকোনো বাক্য এটা খুব সহজে এৰেঞ্জ কৰিব পাৰো ফৰ এক্সাম্পল হিচাপে আমি ক'ব পাৰো যে মই এটা কি কৰি আছো মই আপোনালোকক শিকাই আছো মই এই সময়ত আপোনালোকক শিকাই আছো সো সেই বাক্যটো আমি যদি ইংৰাজীত ট্ৰান্সলেট কৰো আমি ইংৰাজীলৈ ট্ৰান্সলেচন কৰিলে আমি সেই বাক্যটো কেনে ধৰণে লিখিম ফৰ এক্সাম্পল হিচাপে সেই বাক্যটোকে যেতিয়া আমি ট্ৰান্সলেচন কৰিবলৈ যাম তেতিয়া আমি কেনে ধৰণে কম মই এই মুহূৰ্তত আপোনালোকক শিকাই আছো ইংৰাজী শিকাই আছো বা কিবা এটা শিকাই আছো সো মই কোনে কামটো কৰি আছে মই কৰি আছো মই বুলি কোৱাৰ লগে লগে আমাৰ সাবজেক্টটো হ'বগৈ আই সো আই লগত আমি বি ভাৰ্ব কি ইউজ কৰিম am মনত ৰাখিব কাৰ লগত কি ইউজ হয় হেতু জানিব লাগিব আই am কি কৰি আছো শিকাই থকাটো কোৱা হয় টিচিং I am teaching বৰ্তমান এই মুহূৰ্তত আমি কম right now I am teaching right now মানে এই মুহূৰ্তত মই শিকাই আছো আমি কন্টিনিউয়াস টেন্সৰ বাক্য হিচাপে আমি এই বাক্যটো ক'ব পাৰো জাস্ট আমি গ্ৰামাৰৰ am is are এই যিকেটা বি ভাৰ্ব সেই বি ভাৰ্ব কেটা ইউজৰ বিষয়ে জানিলে হৈ যাব ভাৰ্বটো সদায় ফৰ্থ ফৰ্ম কন্টিনিউয়াস ফৰ্মত লিখিব লাগে এতিয়া অন্য এটা এক্সাম্পল চাও অন্য এক্সাম্পলটো আমি ক'ব পাৰো যে সিহঁতি খেলি আছে
হিহতি খেলি আছে বুলি ক'বলৈ যাওঁতে আমি কেনে ধৰণৰ হিহতি কোনে খেলি আছে হিহতি সো হিহতিৰ বাবে আমি ইউজ কৰিম দে তাৰ পিছত হিহতি দে লগত আমি কি ইউজ কৰো প্ৰেজেন্ট কন্টিনিউয়াছত are they are তাৰ পিছত আমি কি ইউজ কৰিম ভাৰ্বৰ কন্টিনিউয়াছ ফৰ্ম playing they are playing হিহতি এতিয়া খেলি আছে মই বাক্যটো কলো they are playing এতিয়া কাৰণে আমি ইউজ কৰিম now they are playing now হিহতি এতিয়া খেলি আছে আমি এনে ধৰণে প্ৰেজেন্ট কন্টিনিউয়াছৰ বাক্যবোৰ এৰেঞ্জ কৰিব পাৰো হয়তো আপোনালোকে এতিয়া নিশ্চয় বুজি পালে আমি প্ৰেজেন্ট কন্টিনিউয়াছটো কিমান সহজে বুজি পেলালো এতিয়া চাও আমি পাষ্ট কন্টিনিউয়াছ মানে কি যেটো অতীতত ঘটি আছিল মানে পাৰ হৈ যোৱা টাইমত ঘটি আছিল প্ৰেজেন্ট কন্টিনিউয়াছ মানে বৰ্তমান সময়ত চলি থকা পাষ্ট কন্টিনিউয়াছ মানে অতীতৰ সময়ত এটা সময়ত চলি আছিল সো অতীতত এটা ঘটনা চলি আছিল বুলি কওঁতে আমি কেনে ধৰণে লিখিম আমি পাষ্ট কন্টিনিউয়াছৰ কাৰণে সদায় ইউজ কৰিম was আৰু were সিঙ্গুলাৰ নাউনৰ ক্ষেত্ৰত was আৰু প্লুৰেল নাউনৰ ক্ষেত্ৰত আমি ইউজ কৰিম were সো হে ডিফাৰেন্সটো মনত ৰখাৰ পিছত আপুনি যিকোনো বাক্য এৰেঞ্জ কৰিব পাৰিব সো তাৰ এক্সাম্পল হিচাপে আমি ক'ব পাৰো যে মই যোৱা কালি পঢ়ি আছিলো মই যোৱা কালি পাষ্ট হৈ গল সো আমি কেনে ধৰণে লিখিম মই যোৱা কালি পঢ়ি আছিলো সো আমি কম I লগত সিঙ্গুলাৰ নাউন হোৱাৰ বাবে আমি ইউজ কৰিম was I was reading কি পঢ়ি আছিলো এখন কিতাপ বুলি ধৰি ললো I was reading a book কেতিয়া যোৱা কালি yesterday I was reading a book yesterday ভালকে নধৰাৰ বাবে এনেকৈ লিখি দিয়া হল সো আমি কলো যে I was reading a book yesterday মই যোৱা কালি এখন কিতাপ পঢ়ি আছিলো বা আমি এটা বাক্য অন্য এটা বাক্য ক'ব পাৰো যে যোৱা কালি হিহতি খেলি আছিল বা আমি ক'ব পাৰো যে হিহতি যোৱা কালি এখন ফুটবল মেচ খেলিছিল হিহতি যোৱা কালি এখন ফুটবল মেচ খেলিছিল হিহতিৰ কাৰণে আমি ইউজ কৰিম they প্লুৰেল নাম্বাৰ হোৱাৰ বাবে আমি ইউজ কৰিম were they were তাৰ পিছত আমি ভাৰ্বৰ কন্টিনিউয়াছ ফৰ্ম playing they were playing কি a football match they were playing a football match কেতিয়া খেলিছিলে যোৱা কালি সো আমি ইউজ কৰিম yesterday যোৱা কালি হিহতি এখন ফুটবল মেচ খেলিছিলে they were playing a football match yesterday সো এনে ধৰণে আমি বাক্যখিনি লিখিম এতিয়া চাও আমি ফিউচাৰ কন্টিনিউয়াছৰ কাৰণে আমি ষ্ট্ৰাকচাৰটো অলপ চেঞ্জ কৰিব লাগিব ফিউচাৰ কন্টিনিউয়াছৰ কাৰণে আমি ষ্ট্ৰাকচাৰটো কি কৰিম আমাৰ সাবজেক্টৰ স্থানত সাবজেক্টেই থাকিব বাকি সকলোখিনি ঠিকই থাকিব আমি এই যেটো বি ভাৰ্বটো আমি চেঞ্জ কৰিব লাগিব কাৰণ ফিউচাৰ টেন্সৰ বাবে কোনো বি ভাৰ্ব নাথাকে আমি প্ৰেজেন্ট টেন্সত am is are পাও পাষ্ট টেন্সত was were পাও ফিউচাৰ টেন্সৰ বাবে আমাৰ কোনো বি ভাৰ্ব নাথাকে সো ফিউচাৰ টেন্সৰ বাবে যেতিয়া কোনো বি ভাৰ্ব নাথাকে তেতিয়া আমি ইউজ কৰিম will be সো সাবজেক্ট প্লাস will be প্লাস ভাৰ্ব ফোর্থ ফর্ম প্লাস আদাৰ বাস আমি ডিফাৰেন্স হেইকনি মনত ৰাখিব লাগে আমি will be টো ইউজ কৰিব লাগে ফিউচাৰ কন্টিনিউয়াছ টেন্সত সো ইয়াৰ দুটা পাই এটা এক্সাম্পল চাই দিলে আপোনালোকৰ বাবে সহজ হৈ পৰিব সো আমি ফাৰ্স্ট এক্সাম্পলটো ক'ব পাৰো যে তাই হে সময়ত হুই থাকিব মানে ফিউচাৰ টেন্সত এটা কাম কৰি থাকিব সো আমি ক'ব পাৰো যে তাই হে সময়ত পঢ়ি থাকিব মানে ফিউচাৰ টেন্সত এটা কাম কৰি থাকিব সো তাই বুলি কোৱাৰ লগে লগে আমি ইউজ কৰিম সি তাৰ পিছত will be তাৰ পিছত আমি বাক্যটো কি কৈছিল তাই হে সময়ত বা তাই অহাকালিলৈ এখন কিতাপ পঢ়ি থাকিব সো আমি কম she will be তাৰ পিছত ভাৰ্বৰ কন্টিনিউয়াছ ফৰ্ম reading she will be reading কি পঢ়ি থাকিব a book she will be reading a book কেতিয়া পঢ়ি থাকিব tomorrow she will be reading a book on tomorrow লিখিব she will be reading a book on
tomorrow. তাই অহাকালিলৈ এখন কিতাপ পঢ়ি থাকিব। আমি অন্য এটা এক্সাম্পল ক'ব পাৰোঁ যে সিহঁতি এখন মেটচ খেলি থাকিব বা সিহঁতি এখন ক্ৰিকেট মেটচ খেলি থাকিব। সিহঁতিৰ কাৰণে আমি ইউজ কৰিম দে। তাৰপিছত আমি ইউজ কৰিম উইল। আপোনালোকে জাষ্ট ষ্ট্ৰাকচাৰটো মনত ৰাখি লোৱাৰ পিছত আপোনালোকে এই যিটো গ্ৰামাৰৰ এই পইণ্টটো জাষ্ট এই পইণ্টটো মনত ৰাখি ল'ব লাগে। এই পইণ্টটো মানে কোনটো? এই ষ্ট্ৰাকচাৰটো মনত ৰাখি লোৱাৰ পাছত আপোনালোকৰ বাবে সকলোখিনি সহজ হৈ পৰিব। দে উইল, তাৰপিছত আমি কি ইউজ কৰিম? বি। দে উইল বি কি কৰি থাকিব? এখন মেটচ ক্ৰিকেট মেটচ খেলি থাকিব। চ' আমি ক'ম দে উইল বি প্লেয়িং। দে উইল বি প্লেয়িং a cricket match. সিহঁতি এখন ক্ৰিকেট মেটচ খেলি থাকিব। চ' এনেধৰণে আমি বাক্যখিনি ক'ব পাৰোঁ। এনেধৰণে আমি যিকোনো টেন্সৰ কণ্টিনিউৱাছ বাক্যবোৰ আমি ক'ব পাৰোঁ। আমি ফিউচাৰত যিকোনো কাম যেতিয়া কৰি থাকিম বুলি বুজাম তেনে ক্ষেত্ৰত আমি বাক্যটোত ইউজ কৰিম উইল বি। মনত ৰাখিব। আপোনালোকে আশা কৰোঁ আপোনালোকে এই ভিডিঅ'টোৰ পৰা শিকিব পাৰিলে আমি কণ্টিনিউৱাছ চেণ্টেন্সবোৰ কেনেধৰণে স্পকেন ইংলিছত ব্যৱহাৰ কৰিব পাৰিম বা কেনেধৰণে আমি ৰিটেন ইংলিছত ব্যৱহাৰ কৰিব পাৰিম। গতিকে আশা কৰোঁ আপোনালোকে ভিডিঅ'টো নিশ্চয় ভাল পালে। যদি ভিডিঅ'টো ভাল পালে প্লিজ লাইক কৰিব, শ্বেয়াৰ কৰিব, আপোনাৰ ফেমিলি, আপোনাৰ ফ্ৰেণ্ড চাৰ্কেল সকলোৰে মাজত ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু মোক কমেণ্ট কৰি জনাব আপোনালোকে ভিডিঅ'টো চাই কেনে পালে। আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি লৈ অল নটিফিকেশ্যন অন কৰি ল'ব যাতে মোৰ আপকামিং ভিডিঅ'খিনিৰ নটিফিকেশ্যন আপোনালোকে টাইম মতে পাই থাকে।